Hello, good morning everyone. Welcome to Scordemy IAS. So, প্ৰত্যেক দিনা নিচিনা আজি আমি কিছুমান ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰ্ছ টপিক ডিছকাশ্যন কৰিবলৈ ওলাইছোঁ। চ' আজিৰ দ্য আছাম ট্ৰিবিউন, দ্য হিন্দু আৰু দ্য ইণ্ডিয়ান এক্সপ্ৰেছৰ পৰা কিছুমান ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰ্ছৰ টপিক লৈ আহিছোঁ। চ' আজি ফাৰ্ষ্ট ডিছকাছ কৰিম আমি ৱৰ্ল্ড ইকনমিক ফৰাম এণ্ড এনুৱেল মিটিং 2026। চ' যিটো ডাভোছত হৈ আছে ৱৰ্ল্ড ইকনমিক ফৰামৰ এনুৱেল মিটিং, প্ৰত্যেক বছৰত জানুৱাৰীত কি হয়, ডাভোছত ৱৰ্ল্ড ইকনমিক ফৰামৰ এনুৱেল মিটিং হয়, যিটো আমাৰ UPSC বা APSC এক্সাম পাৰ্সপেক্টিভত এনে ইম্পৰ্টেণ্ট নহয়, কিন্তু এইবাৰৰ ৱৰ্ল্ড ইকনমিক ফৰামৰ যিটো এনুৱেল মিটিং এইটো APSC পাৰ্সপেক্টিভত বহুত বেছি ইম্পৰ্টেণ্ট, কাৰণ ফৰ দ্য ফাৰ্ষ্ট টাইম কোনোবা এজন অসমীয়া মানুহে ৱৰ্ল্ড ইকনমিক ফৰামত গৈ কেনে ফৰ দ্য ফাৰ্ষ্ট টাইম পাৰ্টিচিপেশ্যন কৰি আছে, আৰু তেখেত কোনো নহয়, তেখেত আমাৰ অনাৰেবল চিফ মিনিষ্টাৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই ৱৰ্ল্ড ইকনমিক ফৰামৰ এনুৱেল মিটিং 2026ত ডাভোছত গৈ কেনে পাৰ্টিচিপেট কৰি আছে। Second, আমি ডিছকাছ কৰিম ইণ্ডিয়া ইনভাইটেড টু গাজা পিছ একৰ্ড। ইউনাইটেড ষ্টেট প্ৰেছিডেণ্ট ডনাল্ড ট্ৰাম্পে আমাৰ প্ৰাইম মিনিষ্টাৰ নৰেন্দ্ৰ মোদী আৰু স্পেচিয়েলি আমাৰ ইণ্ডিয়াক গাজা পিছ বৰ্ডত মেম্বাৰশ্বিপ ল'বৰ কাৰণে, গাজা পিছ বৰ্ডত ছাবমিট মানে এটেণ্ড কৰিবৰ কাৰণে ইনভাইটেশ্যন পঠিয়াইছে। চ' তাৰ ওপৰতো এটা আৰ্টিকেল আছে, আমি পঢ়িম। তাৰপিছত উইল ডিছকাছ হাই চি ট্ৰিটি, যিটো আমি দেখা পাইছিলোঁ UN ক্লজ 1980s পৰা যিটো বস্তু ডিছকাশ্যন কৰা হৈছে, যিখিনি হাই চি বেচিকেলি ডিছকাছ কৰি আমি মেৰিটাইম ডাইভাৰ্চিটি কণ্ট্ৰল কৰিবৰ কাৰণে, আৰু সেই হাই চি ট্ৰিটিটো আমি 2023ত দেখা পাইছিলোঁ ফৰ দ্য ফাৰ্ষ্ট টাইম এগ্ৰিমেণ্টটো আহে, আৰু ৰিচেণ্টলি আমি দেখা পাইছোঁ সেইটো বস্তুটো ইমপ্লিমেণ্ট হোৱাৰ পথত আছে। তাৰপিছত আৰু অলপ ইম্পৰ্টেণ্ট বস্তু এটা যিটো আমাৰ APSC পাৰ্সপেক্টিভত বহুত ইম্পৰ্টেণ্ট, আৰু APSC এইবাৰৰ যি প্ৰিলিমছ আহি আছে, প্ৰিলিমছত মইতো ভাবোঁ ইয়াৰ পৰা কুৱেশ্যন এটা আহিবই। চ' শিল্পী বঁটা আৰু শিল্পী বঁটাৰ লগতে আছাম ষ্টেট কিছুমান কালচাৰেল এৱাৰ্ড আছে, গোটেইখিনি আমি ইয়াতে ডিছকাছ কৰিম, যিটো আমাৰ APSC প্ৰিলিমছ পাৰ্সপেক্টিভত বহুত বেছি ইম্পৰ্টেণ্ট, এইবাৰৰ এক্সামত সুধি দিব পাৰে। চ' ফাৰ্ষ্ট আমি আৰ্টিকেলটো পঢ়িম, ৱৰ্ল্ড ইকনমিক ফৰাম annual meeting. So দেখা পাইছিলোঁ CM meet global leaders ahead of World Economic Forum meet in Davos. So এইটো আছাম ট্ৰিবিউনৰ আজিৰ নিউজ পেপাৰ যোনে যোনে পঢ়িছা এতিয়ালৈকে গম পাই আছা। চ' ফাৰ্ষ্ট হেডলাইনতে ফ্ৰণ্ট পেজতে এই আৰ্টিকেলটো আছে, আমাৰ অনাৰেবল চিফ মিনিষ্টাৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া ডাভোছত গৈ কেনে ৱৰ্ল্ড ইকনমিক ফৰামত তেখেতে পাৰ্টিচিপেট কৰি আছে। চ' এইটো আমাৰ কি চিলেবাছ GS পেপাৰটো ইণ্টাৰনেশ্যনেল ৰিলেশ্যনত ইম্পৰ্টেণ্ট, প্লাছ আমাৰ আছাম পাৰ্সপেক্টিভত বহুত বেছি ইম্পৰ্টেণ্ট, আৰু প্ৰিলিমছ পাৰ্সপেক্টিভতো তাৰ পৰা কুৱেশ্যন সোধাৰ বহুত চান্সেছ আছে এইবাৰ। What is the news? Assam Chief Minister Himanta Biswa Sharma is attending World Economic Forum Annual Meeting 2026 in Davos, Switzerland. January 19-ৰ পৰা 23 জানুৱাৰীলৈকে সেই মিটিংটো হ'ব। হি ইজ দ্য ফাৰ্ষ্ট এভাৰ চিফ মিনিষ্টাৰ ফ্ৰম আছাম টু ৰিপ্ৰেজেণ্ট দ্য ষ্টেট এট দিছ প্ৰেষ্টিজিয়াছ গ্ল'বেল প্লেটফৰ্ম। চ' এইটো অসমৰ কাৰণে এটা প্ৰাউড মুভমেণ্ট হয়, আমাৰ অসমবাসীৰ কাৰণে এটা গৌৰৱৰ মুহূৰ্ত হয় যে আমাৰ প্ৰথমগৰাকী অসমৰ চিফ মিনিষ্টাৰ মুখ্যমন্ত্ৰী যোনে ৱৰ্ল্ড ইকনমিক ফৰামত গৈ কিনে অসমৰ হৈ কিনে তেখেতে পাৰ্টিচিপেট কৰি আছে। চ' কি ফ'কাছ যদি চাওঁ, তাতে কিছুমান ফ'কাছ এৰিয়া লৈ কিনে অসমে তাতে পাৰ্টিচিপেট কৰি আছে। তাৰ ভিতৰত যদি চাওঁ, অসমৰ যিটো যে ছেমি কণ্ডাক্টৰ হাব এটা এষ্টাব্লিছড হৈ আছে, য'ত জাগিৰোডত হৈ আছে, চ' ছেমি কণ্ডাক্টৰ যিটো মিছন সেই তাকে প্ৰমোট কৰা হ'ব ৱৰ্ল্ড ইকনমিক ফৰামত। গ্ৰীণ এনাৰ্জিৰ প্ৰমোট কৰা হ'ব, হাইলাইটিং দ্য ষ্টেট পুছ ফৰ ছলাৰ এণ্ড গ্ৰীণ হাইড্ৰজেন। ছলাৰ যিটো যে ছলাৰৰ এনাৰ্জি এণ্ড গ্ৰীণ হাইড্ৰজেনৰ ওপৰত পুছ কৰা হ'ব ৱৰ্ল্ড ইকনমিক ফৰামত। তাৰপিছত 3 নম্বৰ আৰু এটা বস্তু ইয়াতে ইম্পৰ্টেণ্ট ফেক্টৰ ইম্পৰ্টেণ্ট ফেক্টৰ অসমৰ পৰা ৰিপ্ৰেজেণ্ট কৰা হৈছে ৱৰ্ল্ড ইকনমিক ফৰামক, সেইটো হৈছে টি এণ্ড টুৰিজম। Rebranding Assam tea for global premium market and inviting investment in luxury river tourism. So basically আমাৰ যিটো লাক্সাৰী ৰিভাৰ টুৰিজম আছে, আমি বৰ্তমান দেখা পাইছোঁ না আমাৰ ব্ৰহ্মপুত্ৰ ৰিভাৰৰ যিটো নেশ্যনেল ৱাটাৰৱেটো, সেই নেশ্যনেল ৱাটাৰৱেটোত আমি বিভিন্ন ক্ষেত্ৰত আমি দেখা পাইছিলোঁ কি ডকয়াৰ্ডবিলাক এষ্টাব্লিছ কৰা হৈছে, বিভিন্ন পৰ্টবিলাক এষ্টাব্লিছ কৰা হৈছে, আৰু তাতে লাক্সাৰী ৰিভাৰ টুৰিজমবিলাক এষ্টাব্লিছ কৰিছে। সেই ৰিভাৰ টুৰিজমটো প্ৰমোট কৰিবৰ কাৰণে আৰু অসমৰ টিটোক এটা প্ৰিমিয়াম টি ব্ৰেণ্ড হিচাপে এষ্টাব্লিছ কৰিবৰ কাৰণে আমাৰ অনাৰেবল চিফ মিনিষ্টাৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া ৱৰ্ল্ড ইকনমিক ফৰামত এটা ডাঙৰ পোষ্ট দিব বুলি আমি আশা কৰি আছোঁ। ছেকেণ্ড চাওঁ ৱৰ্ল্ড ইকনমিক ফৰাম কি হয়। ৱৰ্ল্ড ইকনমিক ফৰামৰ বিষয়ত অলপ ডিছকাশ্যন কৰিলোঁ, কাৰণ তাৰ পৰা কুৱেশ্যন সুধি দিব পাৰে। চ' ৱৰ্ল্ড ইকনমিক ফৰাম ইজ এ ইণ্টাৰনেশ্যনেল নন গভাৰ্মেণ্টেল অৰ্গেনাইজেশ্যন। চ' ইটছ লাইক এ NGO টাইপ এটা হয়, কোনো গভাৰ্মেণ্টেল ষ্টেট কোনো নহয় যে আমি ইউনাইটেড নেশ্যন পাব, চব ষ্টেটবিলাকৰ মাজত ইণ্টাৰ ষ্টেট এটা প্লেটফৰ্ম হয়। চ' এনেকৈ কোনো ইণ্টাৰ ষ্টেট প্লেটফৰ্ম নহয়,
World Economic Forum এটা international এটা non-governmental organization, international এটা organization হয় that brings together the global elite to shape the global regional and industry agenda. So global যিমান elite person আছে, global যিমান billionaire, যিমান ধনী ধনী মানুহ আছে, সব ধনী ধনী মানুহবিলাকক এটা প্লেটফৰ্ম দিয়া হয় আৰু তাতে গৈ কেনে সিহঁতে বেসিক্যালি গ্লোবাল ৰিজনাল আৰু ইণ্ডাষ্ট্ৰি এজেন্ডাবিলাক সিহঁতে ডিসকাস কৰে So background যদি চাও World Economic Forum কৰ পৰা এস্টাবলিশ হয় World Economic Forum ফাউন্ড কৰা হয় 1971 by Klaus Schwab as the European Management Forum. So যেটো আছিল আগত ইউৰোপিয়ান এটা ম্যানেজমেন্ট ফোরাম আছিল হি ইউৰোপিয়ান ম্যানেজমেন্ট ফোরাম ক্লোজ স্কোয়াবে ওয়ার্ল্ড ইকোনমিক ফোরাম এটা এজ এ এনজিও হিসাবে এস্টাবলিশ করা হয় তার হেডকোয়ার্টার কোড আছে কলন্ডি সুইজারল্যান্ডত আছে ইট ইজ ফেমাস ফর এনুয়াল মিটিং ইন ডাভোস আর এই ওয়ার্ল্ড ইকোনমিক ফোরামৰ প্রত্যেক বছর জানুয়ারি মাহত আমি দেখা পাও ডাভোসত এনুয়াল মিটিংটো হয় সুইস স্কাই রিসর্ট যেটো আছে সেই রিসর্টত প্রত্যেক বছর জানুয়ারি মাহত ওয়ার্ল্ড ইকোনমিক ফোরামৰ কি হয় মিটিং হয় So theme এইবাৰ 2026 যদি আমি থিম চাও এই বছৰৰ যেটো মিটিং হৈ আছে ওয়ার্ল্ড ইকোনমিক ফোরামৰ এনুয়াল মিটিং তার থিমটো যদি চাও যেটো প্রিলিমছত এইবাৰ কোৱেশ্চন খুদি দিব পাৰে So spirit for dialogue focusing on rebuilding trust in world divided by geo-economic confrontation and technological shift. So এই থিমটোৰ ওপৰত বেস কৰি কেনে 2026 ৰ ওয়ার্ল্ড ইকোনমিক ফোরামৰ মিটিংটো হৈ আছে যত আমাৰ চিফ মিনিষ্টাৰ ডাঙৰীয়া পাৰ্টিসিপেট কৰি আছে সো এ স্পিৰিট ফৰ ডায়ালগ ফোকাসিং অন ৰিবিল্ডিং ট্ৰাষ্ট ইন এ ওয়ার্ল্ড ডিভাইডেড বাই জিও ইকোনমিক কনফ্ৰণ্টেশ্যন এণ্ড টেকনলজিক্যাল শিফট সো এই থিমটোৰ ওপৰত বেস কৰি কেনে বৰ্তমান যেটো 2026 ৰ ওয়ার্ল্ড ইকোনমিক ফোরামৰ মিটিংটো ডাভোসত হৈ আছে So World Economic Forum কিছুমান কি ইনিশিয়েটিভ আৰু কিছুমান ইন্ডেক্স চাও আমি সব কিছুমান ফ্ল্যাগশিপ রিপোর্ট আছে World Economic Forum যেনেকা গ্লোবাল রিস্ক রিপোর্টটো সো গ্লোবাল রিস্ক রিপোর্টটো কোনে পাবলিশ কৰে World Economic Forum যেটো অলরেডি APSC হক বা UPSC হক আদার স্টেট লেভেলৰ যিমান এক্সাম হক ইবিলাকত খুদি দিয়ে কৈছে সো গ্লোবাল রিস্ক রিপোর্টটো কোনে পাবলিশ কৰে World Economic Forum published for so 2026 D2 report identified geo-economic confrontation মানে কি গ্লোবাল ইকোনমিৰ মাজত আমি দেখা পাইছো কনফ্ৰণ্টেশ্যন হৈ আছে যেনেকা চাইনা ভাৰ্সেস আমি ইউএস দেখা পালো ৰাছিয়া ভাৰ্সেস ইউএস দেখা পালো ৰাছিয়া ইউএসএ ইন্ডিয়াৰ ওপৰত কি লগাই আছে টেৰিফ লগাই আছে সো টেৰিফ লৈ কিনে ইউএসএ বেলেগ নেশন বিলাকৰ ওপৰত থ্ৰেটেন মেসেজ দি আছে সো হেতু বেসিক্যালি geo-economic confrontation is like মানে কাজিয়া টাইপ আৰু সো confrontation is the top global risk and cyber security is India's top risks. So basically যেটো গ্লোবাল রিস্ক রিপোর্ট যেটো 2026 ত ওয়ার্ল্ড ইকোনমিক ফোরামে পাবলিশ কৰি আছে সেই রিপোর্টত কোৱাছে গ্লোবালি কোৱাছে যে জিও ইকোনমিক যেটো যে কনফ্ৰণ্টেশ্যন হেটো গ্লোবালি সবতকে ডাঙৰ এটা ৰিস্ক হয় আৰু ইন্ডিয়াৰ কাৰণে সবতকে ডাঙৰ ৰিস্কটো কি হয় সাইবার সিকিউরিটি হয় গমছা সো সাইবার সিকিউরিটিৰ ওপৰত আমি মানে মাঝে মাঝে কারেন্ট এফেয়ার্সৰ টপিক বিলাকৰ ওপৰত ডিসকাস কৰিম তাতে ভালকে ডিসকাস কৰিম সদায় কারেন্ট এফেয়ার্সৰ বস্তুখিনি আপডেটেড হৈ থাকিবা তাতে আমি স্ট্যাটিক পোর্শন বিলাকো ক্লিয়ার কৰি থাকো তাৰ পিছত যদি চাও আমি ওয়ার্ল্ড ইকোনমিক ফোরামৰ ইকোনমি লৈ কিনে কিছুমান ইন্ডাইসেস আছে যেনেকা গ্লোবাল কম্পিটিটিভনেস ৰিপোৰ্ট এণ্ড এনাৰ্জি ট্ৰানজিশন ইন্ডেক্স সো এই দুটা ৰিপোৰ্টটো কোনে পাবলিশ কৰে ওয়ার্ল্ড ইকোনমিক ফোরামে পাবলিশ কৰে ভেরি ভেরি ইম্পর্টেন্ট মনত ৰাখিবা এক্সামত খুদি দিব গ্লোবাল কম্পিটিটিভনেস ৰিপোৰ্ট এণ্ড এনাৰ্জি ট্ৰানজিশন ইন্ডেক্স যেটো ইকোনমি ৰিলেটেড ৰিপোৰ্ট ওয়ার্ল্ড ইকোনমিক ফোরামে পাবলিশ কৰে তাৰপিছত ওয়ার্ল্ড ইকোনমিক ফোরামে কিছুমান সোশিয়াল ৰিপোৰ্ট পাবলিশ কৰে যেনেকা আমি দেখা পাও গ্লোবাল জেন্ডার গ্যাপ ৰিপোৰ্ট ভেরি ভেরি ইম্পর্টেন্ট মনত ৰাখিবা ভেরি ভেরি ইম্পর্টেন্ট গ্লোবাল জেন্ডার গ্যাপ ৰিপোৰ্ট কোনে পাবলিশ কৰে ওয়ার্ল্ড ইকোনমিক ফোরামে তাতে হেলথ এডুকেশন ইকোনমি আৰু পলিটিক্সৰ ওপৰত এজ এ পিলাৰ এই চাৰিটা পিলাৰৰ ওপৰত বেস কৰি কিনে গ্লোবাল জেন্ডার গ্যাপ ৰিপোৰ্টটো পাবলিশ কৰা হয় গমছে সো আমাৰ ইন্ডিয়াৰ তাতে মানে পারফরমেন্সটো বহুত পুয়ার হয় আন্ডারস্টুড সো টেকনোলজিক্যালি যদি চাও আমি টেকনোলজিক্যালৰ ওপৰত ওয়ার্ল্ড ইকোনমিক ফোরামে কিছুমান রিপোর্ট পাবলিশ কৰে বা কিছুমান ইনিশিয়েটিভ আছে যেনেকা ফোর্থ ইন্ডাস্ট্রিয়াল রিভলিউশন 4IR বুলি কোৱা হয় a term coined by Klaus Schwab to describe the blur between the physical, digital and biological spheres. So basically fourth industrial revolution যেটো এটো কোনে টার্মটো ইউজ কৰিছে ওয়ার্ল্ড ইকোনমিক ফোরামে টার্মটো ইউজ কৰিছে মনত ৰাখিবা ভেরি ভেরি ইম্পর্টেন্ট আৰু এনভায়রনমেন্ট লৈ কেনে কিছুমান ইনিশিয়েটিভ আছে ওয়ার্ল্ড ইকোনমিক ফোরামত তাৰে সবতকে ডাঙৰ ইনিশিয়েটিভটো কি 1 ট্রিলিয়ন ট্রিজ কম আছে 1 ট্রিলিয়ন ট্রিজ প্লান্টিং কৰাৰ ইনিশিয়েটিভ লৈছে ওয়ার্ল্ড ইকোনমিক ফোরামে গ্লোবালি ইনিশিয়েটিভ এণ্ড নেচাৰ একশন এজেন্ডা সো 1 ট্রিলিয়ন ট্রিজ এটা কি হয় নেচাৰ একশন এজেন্ডা এটা হয় যাৰ দ্বাৰা এনভায়রনমেন্ট প্ৰটেকশন আৰু ট্রি প্লান্টিংৰ এটা ডাঙৰ ইনিশিয়েটিভ লৈছে কোনে ওয়ার্ল্ড ইকোনমিক ফোরাম সো মই গোটেইকেইটাক ভাগ ভাগ কৰি দিছোঁ আৰু তাৰে কিছুমান সিহঁতৰ কিছুমান ইন্ডাইসেস কিছুমান ৰিপোৰ্ট কিছুমান ইনিশিয়েটিভ মই ইয়াতে ভাগ কৰিছোঁ সো এই স্লাইডটো বহুত ইম্পৰ্টেন্ট হয় ফৰ প্ৰিলিমছ পার্সপেক্টিভ এইবাৰৰ এক্সামতো খুদি দিব পাৰে আন্ডাৰস্টুড
So the significance of Assam participation. Ahomor Chief Minister Himanta Biswa Sharma Dangoriyai World Economic Forumor Davosor jitu conference participation kori ase aru ei participation e Ahomor karone ki significance hobo hei bostu tu moi ketaman point loi asu tumaleke nije aru kisuman point analyze kori kene add koribo pariba. So Vikshit Bharat @ 2047. So basically আমি বর্তমান অমৃতকাল সেলিব্রেট কৰি আছো আৰু অমৃতকালৰ আমাৰ কিছুমান বহুত ডাঙৰ ডাঙৰ এজেন্ডা আছে যে বাই 2047 আমি বিশ্বগুৰু হিচাপে ওয়ার্ল্ডত এস্টাবলিশ হ'ব লাগে আমি এটা ইমার্জিং ইকোনমি হিচাপে এস্টাবলিশ হ'ব পাৰে তাতে যদি চাও আমি বিকশিত ভাৰতৰো এটা promotion hobo yate Assam presence aligned with the India's goal for becoming a developed nation emphasizing that development must reach the Ashtalakshmi ka koa hoy north eastern state bilak koa hoy 8টা north eastern state ok eklage 7 sister and 1 small brother that is Sikkim ei 8টা state ok eklage amar prime minister dangoria ei 8টা state ok eklage ki boli refer korise Ashtalakshmi. So basically ei world economic forum or Assamor participation e jitu Vikshit Bharat jitu agenda ase tate amar Ashtalakshmi to developmentor কথা রেফার করি আছে তাৰপিছত যদি চাও এক্টিভ পলিসিটোৰ থ্ৰুদি কিনেও কি কৰা হ'ব এটা প্ৰমোশন হ'ব যেনেকা Davos provide a platform to project Assam as a logistic hub for the Asian region. So গোটেই এছিয়ান যিমান কান্ট্ৰি আছে সাউথ ইষ্ট এছিয়া যিমান কেটা কান্ট্ৰি আছে সব কান্ট্ৰি বিলাকৰ কাৰণে অসম এটা ষ্ট্ৰেটেজিক লোকেশনত আছে সেই লোকেশনত অসম কি হৈ যাব লজিষ্টিক হাব বা টুৰিজম হাব হিচাপে অসম নিজকে ডেভেলপ কৰিব পাৰিব তাৰপিছত ইনভেষ্টমেন্ট শিপ যদি চাও বাই এনগেজিং ওভাৰ 100 গ্লোবাল CEOs 100 মানে ওয়ার্ল্ডৰ পৰা মানে বিভিন্ন ডাঙৰ ডাঙৰ কোম্পানীৰ পৰা 100 জন গ্লোবাল CEO বিলাক যাব বিলিয়নিয়াৰ বিলাক যাব সো তাতে আমাৰ ষ্টেটে কি কৰিব ষ্টেট এম টু ডাইভাৰসিফাই ইটস ইকোনমি বিয়ন্ড oil and tea into high technological manufacturing and digital service যেনেকা সেমিকন্ডাক্টৰৰ কথা অলপ আগত আমি ডিসকাস কৰিছো সো আমি লাস্ট কারেন্ট অ্যাফেয়ার্সৰ টপিকত এটা বস্তু ডিসকাস কৰিছিলো জুৱা কালি যদি কোনোবাই চাইছিলা তাতে আমি এটা বস্তু ডিসকাস কৰিছিলো লাস্ট টপিকটো আছিল যে অসমৰ নীতি আয়োগে এটা ৰিপৰ্ট পাবলিশ কৰিছে যে অসমত এক্সপোর্ট রেডিনেস ইন্ডেক্স যেটো আছে সেইটো অসমৰ পারফরমেন্স বহুত বেয়া অসমে আউট অফ 36 স্টেটৰ ভিতৰত 24 নম্বৰ পজিশন এটেইন কৰিব পাৰিছে অসমৰ বহুত প্ৰিপাৰেশন মানে অসমৰ কন্ডিশন তাতে বহুত বেয়া এক্সপোর্ট লৈ কিনে সো তাতে এটা ডাঙৰ ৰিজন চাইছিলো কি আমাৰ গুটে এক্সপোর্ট মার্কেটটো 50% अराउंड 50% এক্সপোর্ট আমি অনলি টি এক্সপোর্টৰ ওপৰত ডিপেন্ড কৰিব লগা হৈ আছে সো ইয়াতে দাভোজত যেটো যে ওয়ার্ল্ড ইকোনমিক ফোরামৰ কনফারেন্স হৈ আছে তাতে সিএম ডাঙৰীয়াৰ পাৰ্টিসিপেশনে এই বস্তুটোৰ ওপৰত ৰিফ্লেক্ট কৰিব যে আমি only tea আৰু oilৰ ওপৰতে এক্সপোর্ট নকৰো আমাৰ এক্সপোর্ট মার্কেটটো আৰু কি কৰিব পাৰো ডাইভাৰসিফাই কৰি কিনে বিভিন্ন ধৰণৰ হাই টেকনলজিক্যাল ম্যানুফ্যাকচারিং ডিজিটাল সার্ভিস এইবিলাকৰ এক্সপোর্টৰ ওপৰত আমি যাতে ডাইভাৰসিফাই হ'ব পাৰো তাৰ ওপৰতো কি কৰা হ'ব শিফটমেন্ট কৰা হ'ব আৰু ইনভেষ্টমেন্ট শিফট হ'ব সো এইখিনি সিগনিফিকেন্স মই লৈ আইছো আৰু তোমালোকে নিজে নিজে অলপ সিগনিফিকেন্স লিখিবা কিছুমান কিওয়াৰ্ডো লিখিব পাৰিবা যে এ ফৰ আসাম গমছা Assam become the top 5 state hai so enaka kisuman agenda lobo pariba jeneka aru kisuman agenda ase hini tumaloke use koribo pariba hal so second aru eta important topic ase etu hoise ki India invited to Gaza peace board so Gaza peace board or recently India ki kora hoise invite kora hoise kune invite kora hoise US president Donald Trump e amar prime minister Narendra Modi dangoriak ba as a whole India Gaza peace board ot ki kora hol invite kora hol so hey বস্তুটো কি জিএস পেপার 2 ইন্টারন্যাশনাল রিলেশন পার্সপেক্টিভ ইম্পর্টেন্ট আৰু ফিলিংস পার্সপেক্টিভ তো ইম্পর্টেন্ট আহি যাব পারে কোশ্চেন কারেন্ট নিউজ যদি চাও দ্য ইউনাইটেড স্টেট হ্যাজ ইনভাইটেড ইন্ডিয়া টু জয়েন প্রপোজ বোর্ড অফ পিস ফর গাজা গাজা যেটো পিস হৈ আছে বা গাজাৰ যেটো রিকনস্ট্রাকশন কৰিব লাগে আফটার দ্য সিরিজ অফ ওয়ার বিটুইন ইজরাইল এন্ড হামাস সো যেটো গাজাক বহুত টোটালি এফেক্ট কৰি পেলাইছে আৰু সেই গাজাৰ ৰিকনস্ট্রাকশনৰ কাৰণে এটা পিস বোর্ড এস্টাবলিশ কৰা হৈ আছে যোনটো কোনে প্ৰপোজ কৰি আছে ইউনাইটেড স্টেট সো আমাৰ ট্ৰাম্প ডাঙৰীয়াৰ এতিয়া আৰু নোবেল প্ৰাইজ লাগে আৰু পিস প্ৰাইজ পাই গৈছে ন সো তেখেত অলপ পিছৰ ফালে গৈ আছে অলৰেডি তেখেতে পিস প্ৰাইজটো শেয়াৰ কৰি দিলে গমছা জানা যোনে যোনে নিউজ চাই আছে অলৰেডি গম পোৱা ইউনাইটেড নেশ্যনৰ প্ৰেসিডেন্টে ডোনাল্ড ট্ৰাম্পে অলৰেডি পিস প্ৰাইজটো কি কৰি দিলে শেয়াৰ কৰি দিলে আৰু কাৰ লগত শেয়াৰ কৰিছে গম পোৱা আৰু আন্দাজত So United Nations কি কৰি দিলে গাজা পিস বোর্ড এটা প্রপোজ কৰিছিলে তাতে ইন্ডিয়াক ইনভাইট কৰিছে জয়েন কৰিব সো ইন্ডিয়া হ্যাজ নট yet officially responded to the invitation strategic significance for India so basically যদি চাও ইন্ডিয়া এতিয়ালৈকে এই ইনভাইটেশনত মানে ৰেসপন্স কৰা নাই আৰু তাতে ইন্ডিয়াৰ strategic significance যদি চাও পজিটিভ significance যদি চাও invitation reflect India's rising global diplomatic stature so basically যদি ইন্ডিয়া এই যদি এই ইনিশিয়েটিভ টু গাজা পিস বোর্ডত যদি বা বোর্ড অফ পিস ফর গাজা যেটো বোর্ড ইউএসএ এস্টাবলিশ কৰিছে তাতে যদি ইন্ডিয়া যদি নিজৰ
ইনভাইটেশ্যনটো একচেপ্ট কৰে আৰু তাতে যদি পাৰ্টিচিপেট কৰে সো ইণ্ডিয়াৰ এটা গ্লোবেল যিটো ডিপ্ল'মেটিক প্লেটফৰ্ম তাতে এজ এ বিশ্ব বন্ধু যিটো গ্লোবেল পাৰ্টনাৰ হিচাপে ইণ্ডিয়া সদায় নিজকে ৰিপ্ৰেজেণ্ট কৰি আছে বিশ্ব বন্ধু বুলি কৈ আছে সো তাতে নিজকে বিশ্ব বন্ধু হিচাপে ইণ্ডিয়া নিজকে ৰিফ্লেক্ট কৰিব পাৰিব পজিটিভ আৰু যদি চেলেঞ্জ যদি চাওঁ এক্সেপশ্যন উড ইনভলভ deviation from the India's stand that solution to Gaza conflict should be brought through the UN platform. So basically, এটা United Nations platform নহয় এই যে Gaza peace board যিটো এইটো United Nations কোনো agreement নহয় বা কোনো peace board নহয় এইটো United Nations আন্ডাৰত কোনো agreement হোৱা নাই এইটো United States আমেৰিকাৰ এটা ইণ্ডিভিজুৱেল এটা কি হয় বোৰ্ড হয় ইণ্ডিভিজুৱেল এটা ইনিচিয়েটিভ হয় সো ইউনাইটেড নেশ্যনৰ প্লেটফৰ্মৰ পৰা আঁতৰি কিনে ইণ্ডিয়াই বেলেগ এটা প্লেটফৰ্মত গৈ কিনে জইন কৰি কিনে গাজাৰ কাৰণে পিছ কৰাটো ইণ্ডিয়াৰ কাৰণে এটা চেলেঞ্জ হৈ যাব য'ত ইণ্ডিয়াই অলৰেডি বিচাৰি আছে কি ইউনাইটেড নেশ্যন চিকিউৰিটি কাউন্সিলৰ নিজৰ পাৰ্মানেণ্ট মেম্বাৰশ্বিপ যদি তাৰ এগেইনষ্টত গৈ যদি তাতে গৈ মেম্বাৰশ্বিপ লয় তাতে ইণ্ডিয়াৰ কাৰণে এটা নিগেটিভ কুৱেশ্যন আহি যাব পাৰে সো বেকগ্ৰাউণ্ড যদি চাওঁ আমি অলপ আমি সকলোৱে গম পাওঁ গাজা যিটো ৱাৰ হৈ আছিল তাৰ বেকগ্ৰাউণ্ড আমি অলৰেডি গম পাওঁ সো ইয়াতে আমি অলপ কিছুমান ইম্পৰ্টেণ্ট বস্তুখিনি ডিছকাছ কৰোঁ আমি সো দ্য কনফ্লিক্ট হুইচ ফাণ্ডামেণ্টেলি ৰিশ্বেপ মিডল ইষ্টাৰ্ণ জিঅ'পলিটিক্স ফ্ল'জ এ টাইমলাইন অফ আনপ্ৰেচিডেণ্ট এক্সেলেশ্যন যদি চাওঁ আমি কেতিয়াৰ পৰা সেই বস্তুটো ষ্টাৰ্ট হৈছিল মানে গাজা যিটো ৱাৰ সো গাজাৰ ৱাৰ যিটো আছিল হামাছ ভাৰ্চেছ ইজৰাইলৰ যিটো ৱাৰ সেই ৱাৰটো বহুত আগৰ পৰা চলি আছে তাৰ এটা বেকগ্ৰাউণ্ড আছে গাজাৰ যিটো ফিলিষ্টাইন ভাৰ্চেছ ইজৰাইল যিটো কনফ্লিক্ট তাৰ একদম মাইথলজিকেৰ পৰা যদি চাওঁ আমি তাৰ এটা ডাঙৰ বেকগ্ৰাউণ্ড আছে সো সেই বেকগ্ৰাউণ্ডটো আমি ইয়াতে আনাটো পচিবল নহয় তাৰ এটা ডাঙৰ ক্লাছ এটা লেন্দিছ ক্লাছৰ দৰকাৰ সো সেই বস্তুটো মই বেলেগ এদিন ক্লাছত ধুনীয়াকৈ ইউটিউবত আহি কিনে ডিছকাছ কৰিম সকলোকে যে গাজাৰ বেকগ্ৰাউণ্ডটো কি আছিল ফিলিষ্টাইনৰ বেকগ্ৰাউণ্ডটো কি আছিল সো ইয়াতে আমি জাষ্ট ডিছকাছ কৰোঁ ৰিচেণ্ট বস্তুখিনি ডিছকাছ কৰোঁ আমি দেখা পাইছিলোঁ অক্টোবৰ 7, 2023 হামাছে কি কৰিছিল হামাছ লঞ্চ a massive surprise attack on Israel, killing approximately 1,200 people and taking 251 hostages. So basically দেখা পাইছিলোঁ অক্টোবৰ 7 অক্টোবৰ 2003 হামাছ এটা কি হয় গাজাত থকা এটা অৰ্গেনাইজেশ্যন হয় যিটো টেৰৰিষ্ট অৰ্গেনাইজেশ্যন বুলি ইউনাইটেড নেশ্যনে ডিক্লেয়াৰ কৰিলে সেই হামাছে কি কৰে ইজৰাইলৰ ওপৰত এটা ডাঙৰ এটাক কৰিছিল এটাক কৰি কিনে 1200 ইজৰাইলী পিপলক মাৰিছিল আৰু 251 জন ইজৰাইলীক কি কৰিছিল এজ এ হষ্টেজ হিচাপে ক'ত লৈ যায় পেলেষ্টাইনত লৈ আহে সো ইজৰাইলে তাক কি কৰে তাৰ ৰেছপন্সত ইজৰাইলে এটা অফেন্সিভ ৰেছপন্স কৰে যিটো ইজৰাইলক কি বুলি কোৱা হয় অপাৰেশ্যন ছৰ্ড অফ আইৰণ বুলি কোৱা হয় মনত ৰাখিবা অপাৰেশ্যন ছৰ্ড অফ আইৰণ যিটো ইজৰাইলৰ এটা অফেন্সিভ ৰেছপন্স আছিল আৰু তাতে কি কৰে সিহঁতে ফুল ফ্লেট গাজাৰ ওপৰত এটাক কৰে ইভেন সিহঁতে একদম বম পৰা আৰম্ভ কৰি কিনে গম আছে ড্ৰোন এটাকৰ পৰা আৰম্ভ কিনে গাজাৰ ওপৰত একদম ডাইৰেক্ট এটাক কৰে আৰু তাৰপিছত আমি দেখা পাওঁ কি হয় হিউমেনিটেৰিয়ান ক্ৰাইচিছ আৰম্ভ হয় অভাৰ 2 years of fighting led to the death of more than 71,000 Palestinians. So basically দেখা পাওঁ as of 2026 2026 লৈকে আমি যদি ডাটাটো চাওঁ এই যিটো যে 2023 ৰ পৰা 2026 লৈকে যিটো যে ইজৰাইলে গাজাৰ ওপৰত যিটো এটাক কৰি আছে আণ্ডাৰ হিজ অপাৰেশ্যন ছৰ্ড অফ আইৰণ তাতে 71,000 পেলেষ্টাইনিজ আমি দেখা পাওঁ কি হৈছে মৃত্যু হৈছে আৰু তাতে ডিছপ্লেচমেণ্ট ঘৰৰ পৰা মানুহৰ কিমান ডিছপ্লেচমেণ্ট হৈ আছে অফ নিয়াৰলি 2.3 মিলিয়ন ৰেচিডেণ্ট অফ গাজা ষ্ট্ৰিপ সো গাজা ষ্ট্ৰিপত আমি দেখা পাইছিলোঁ 2.3 মিলিয়ন ৰেচিডেণ্টৰ কি হয় ডিছপ্লেচমেণ্ট হয় সো এটা ডাঙৰ আমি হিউমেনিটেৰিয়ান ক্ৰাইচিছ দেখা পাই আছোঁ সো তাতে আমি ৰিজনেল স্পিল অভাৰ দেখা পাওঁ দ্য ৱাৰ্ছ অৰ ডাইৰেক্ট কনফ্ৰণ্টেশ্যন বিটুইন ইজৰাইল এণ্ড ইৰাণ আৰু এই গাজা আৰু ইজৰাইলৰ মাজত যিটো অপাৰেশ্যন ছৰ্ড অফ আইৰণৰ পিছত যিটো হিউমেনিটেৰিয়ান ক্ৰাইচিছ ইমান মানুহৰ যে মৃত্যু হৈ আছে গাজাত তাৰ ফলত আমি ইজৰাইল আৰু ইৰাণৰ মাজতো কনফ্লিক্ট দেখা পাওঁ এজ এ ৱেল ফ্ৰিকুৱেণ্ট ক্লেছেছ বিটুইন হিজবুল্লাহ লেবাননত থকা হিজবুল্লাহ আৰু এটা অৰ্গেনাইজেশ্যন হয় হিজবুল্লাহ কৰ অৰ্গেনাইজেশ্যন লেবানন আৰু হাউথিছ ইয়েমেনত থাকে সো হাউথিছবিলাক আৰু হেজবুল্লাহবিলাকে কাৰ এগেইনষ্টত ফাইট কৰি আছে ইজৰাইলৰ এগেইনষ্টত ফাইট কৰি আছে ইৰাণেও কাৰ এগেইনষ্টত ফাইট কৰি আছে ইজৰাইলৰ এগেইনষ্টত ফাইট কৰি আছে কিহৰ কাৰণে কৰি আছে সেই 2023 ৰ পৰা হামাছে ইজৰাইলৰ ওপৰত যিটো এটাক কৰিছিল সেই এটাকৰ ফলত যিটো ইজৰাইলে যিটো অফেন্সিভ ৰিয়েকশ্যন ষ্টাৰ্ট কৰিছিল বাই হিজ অপাৰেশ্যন ছৰ্ড অফ আইৰণ তাৰ ফলত গাজাত যিটো হিউমেনিটেৰিয়ান ক্ৰাইচিছ ইমান মানুহৰ মৃত্যু হৈছিল সেইকাৰণে ইৰাণে ইজৰাইলৰ ওপৰত এটাক কৰি আছে ইয়েমেনত থকা হাউথিছবিলাকে ইজৰাইলৰ ওপৰত এটাক কৰি আছে লেবাননত থকা হিজবুল্লাহবিলাকে ইজৰাইলৰ ওপৰত এটাক কৰি আছে সো দ্য শিফ্ট যদি চাওঁ 2025 যদি চাওঁ আমি অলপ চেঞ্জেছ হৈছিল দ্য ফলোয়িং দ্য কিলিং অফ কি হামাছ লিডাৰ সো আমি দেখা পাওঁ 2025 হামাছৰ যিজন ছুপ্ৰিম লিডাৰ আছিল 2024 তেখেতৰ মৃত্যু হৈছিল সো হামাছৰ যোনজন ছুপ্ৰিম লিডাৰ আছিল তেখেতৰ কি যে মৃত্যু হৈ যায় তেখেতৰ নাম কি আছিল ইয়াহিয়া চিনৱাৰ
সো তেখেতক 2024 তেখেতৰ মৃত্যু হয় এন ইমেজ ইণ্টাৰনেশ্যনেল প্ৰেছাৰ আৰু এটা ইণ্টাৰনেশ্যনেল প্ৰেছাৰ ক্ৰিয়েট কৰা হয় পিছ এগ্ৰিমেণ্ট কৰিবৰ কাৰণে সো এ সিজফায়াৰ এগ্ৰিমেণ্ট টুক এফেক্ট অন অক্টোবৰ 10 2025 সো ৰিসেন্টলি লাষ্ট 2-3 মাহ আগত দেখা পাওঁ অক্টোবৰ 10 2025 গাজা আৰু বেসিক্যালি প্যালেষ্টাইনৰ মাজত ইজৰাইলৰ মাজত এটা কি হয় সিজফায়াৰ এগ্ৰিমেণ্ট কৰা হয় মাৰ্কিং দ্য বিগিনিং অফ ট্ৰাম্প পিছ প্লান আৰু ইয়াত এই যেটো সিজফায়াৰ কৰা হয় তাৰে ব্যাকগ্ৰাউণ্ডত কোন আছিল ইউএছ প্ৰেসিডেন্ট ট্ৰাম্প আছিল আৰু ট্ৰাম্পে হেতু ট্ৰাম্প পিছ প্লান হিচাপে ইমপ্লিমেন্টেশন কৰা আৰম্ভ কৰে আৰু এই ট্ৰাম্প পিছ প্লানৰ পৰা আহিব কি গাজা পিছ বোৰ্ড সো এতিয়া আমি চাও কি গাজা পিছ বোৰ্ড সো গাজা পিছ বোৰ্ডৰ প্ৰপোজাৰ কোন আছিল ইউএছ প্ৰেসিডেন্ট ডোনাল্ড ট্ৰাম্প এজ পাৰ্ট অফ হিজ 20-point পিছ প্লান এই যে আমি অক্টোবৰ 10 2025 যে দেখা পাইছিলো ইজৰাইল আৰু গাজাৰ মাজত যেটো সিজফায়াৰ ডিক্লেয়াৰ কৰা হয় আৰু হি সিজফায়াৰত ইউএছ প্ৰেসিডেন্ট ব্যাকগ্ৰাউণ্ডত আছে আৰু তেখেতে 20-point পিছ প্লান দিছিল যেটো 20-point পিছ প্লানৰ থ্ৰু দি কেনে গাজা পিছ বোৰ্ডৰ এস্টাবলিশ প্ৰপোজাল কৰে কোনে ইউএছ প্ৰেসিডেন্ট ডোনাল্ড ট্ৰাম্পে সো দ্য বোৰ্ড পাৰপজ কি আছিল টু ওভাৰসি এ টেম্পৰাৰী ট্ৰানজিশনাল গভৰ্নেন্স অফ গাজা বাই টেকনট্ৰিট প্যালেষ্টাইনিং কমিটি সো ইয়াতে এটা কমিটি প্যালেষ্টাইনিয়ান কমিটি এটা এস্টাবলিশ কৰাব আৰু সেই কমিটিটো এটা টেম্পৰাৰী ট্ৰানজিশনাল গভৰ্নেন্স এস্টাবলিশ কৰিব এটা গভৰ্নেন্স এস্টাবলিশ কৰিব গাজাত কৰিব যেটো বহুত দিনৰ পৰা আমি দেখা পোৱা নাই যত গাজাত কি চলি আছে হিউম্যানিটেৰিয়ান ক্ৰাইসিস চলি আছে আৰু সেই বৰ্ডৰ আৰু এটা মেইন প্ৰপোজড মানে এজেন্ডাটো কি আছিল মেনেজ দ্য ৰিডেভেলপমেন্ট এণ্ড ফান্ডিং অফ দ্য ৰিজন যেটো ৰিজনত আমি দেখা পালো কমপ্লিটলি মানুহবিলাকৰ 2.3 মিলিয়ন মানুহৰ ডিসপ্লেসমেন্ট হৈ আছে তাৰ পিছত যিমান ঘৰ দুৱাৰ আছে সব কি হৈ গৈছে ডেস্ট্ৰয় হৈ আছে তো তেনেকুৱা এটা সিচুৱেশনত আমি দেখা পাইছো সেই গাজাৰ ৰিডেভেলপমেন্ট ৰিকনস্ট্ৰাকচনৰ কাৰণে ফান্ডিং কৰিবৰ কাৰণে এটা প্ৰপোজাল লৈ আছে গাজা পিছ বোৰ্ডে সো এটো বেসিক্যালি কি গাজা পিছ বোৰ্ডৰ দুটা এজেন্ডা আছে এটা কি তাতে এটা টেম্পৰাৰী ট্ৰানজিশনাল গভৰ্নেন্স এস্টাবলিশ কৰিব লাগে বাই টেকনক্ৰেডিট প্যালেষ্টাইনিয়ান কমিটিৰ আন্ডাৰত এটা মানে এটা প্যালেষ্টাইনিয়ান লোকেল কমিটিৰ আন্ডাৰত এটা ট্ৰানজিশনাল গভৰ্নেন্স এস্টাবলিশ কৰিব লাগে আৰু গাজাৰ ৰিডেভেলপমেন্ট কৰিব লাগে ফান্ডিং কৰিব লাগে সো তাতে স্ট্ৰাকচাৰ যদি চাও এই গাজা পিছ বোৰ্ডৰ স্ট্ৰাকচাৰ সো তাতে কোনে চেয়াৰপাৰসন কোন থাকিব অবভিয়াসলি ডোনাল্ড ট্ৰাম্পে ক্ৰিয়েট কৰিছে তেখেত নিজেই থাকিব কাৰণ তেখেতক কি লাগে পিছ এৱাৰ্ড লাগে নোবেল পিছ লাগে সো তাতে কোন বহি থাকিব ডোনাল্ড ট্ৰাম্প চেয়াৰপাৰসন হিচাপে বহি থাকিব আদাৰ ইনভাইটেড অৰ নেম মেম্বাৰ ইনক্লুড আৰু কোন থাকিব টনি ব্লেয়াৰ থাকিব ফৰ্মাৰ ইউকে প্ৰাইম মিনিষ্টাৰ অজয় বাংগা থাকিব তেখেত ওয়ার্ল্ড ব্যাংকৰ প্রেসিডেন্ট হয় লিডার্স ফ্রম দ্য রাফলি 60 নেশন ইনক্লুডিং ইজিপ্ট তুর্কি পাকিস্তানে গৈ কিনে আজিকালি পিস এগ্রিমেন্টতো পার্টিসিপেশন কৰা দেখা পোৱা গৈছে সো কিবা হয় যে গম পোৱা নাযায় গম পাইছা আইৰনিক্যাল বস্তুবিলাক চাই আছো সো মেম্বাৰশিপ টার্ম যদি চাও মেম্বার্স টিপিক্যালি সার্ভ 3-year টার্ম হাউএভার রিপোর্টস সাজেস্ট এ $1 billion contribution can secure a permanent seat with fund directed toward Gaza reconstruction. So ইয়াতে আৰু এটা বস্তু কোৱা হৈছে যিমানখিনি মেম্বাৰ কাউন্টি আছে 60 নেশন বিলাকে যে তাতে পাৰ্টিসিপেশন কৰিব হিয়তৰ টেনিউট কিমান থাকিব 3 বছৰলৈকে হিয়তে সাৰ্ভ কৰিব পাৰিব আৰু যদি হিয়তে $1 billion যদি কন্ট্ৰিবিউশন কৰে গাজা ৰিকনস্ট্ৰাকচনৰ কাৰণে তেতিয়াহলে হিয়তৰ গাজা পিছ বোৰ্ডত হিয়তৰ মেম্বাৰশিপটো কি হৈ যাব পাৰ্মানেন্ট মেম্বাৰশিপ হ'ব সো ইয়াতে প্ৰিলিমছ প্ৰেক্টিস কোৱেশ্চন এটা লৈ আইছো মই গাজাৰ ওপৰত প্ৰিলিমছ প্ৰেক্টিস কোৱেশ্চন এটা লৈ আইছো তলৰ বুটছকুটা হা নাই ইয়াতে অপচন সো ইয়াতে চাৰিটা অপচন লৈ আছো 1 2 3 and 4 স্টেটমেন্ট কেটা ভালকে পঢ়িবাছন একদম ধুনিয়া স্টেটমেন্ট এনেকা কোৱেশ্চন এপিএসসি আজিকালি খুদিব পাৰে আৰু ইউপিএসসি তো স্পেশালি এনেকা কোৱেশ্চন খুদি আছে এই কেইদিন সো ইয়াতে অপচন কেটা দিছো only 1 only 2 only 3 আৰু only 4 তলত লিখা আছে সো এটো ট্রাই কৰিবাছন ট্রাই কৰি কেনে কমেন্ট সেকশনত আনসাৰটো জনাবা তাৰ পিছত নেক্সট ইম্পৰ্টেন্ট এটা আৰ্টিকেল লৈ আইছো হাই সি ট্ৰিটি কম আছে দ্য ইউনাইটেড নেশন হাই সি ট্ৰিটি তাৰ ওপৰত আজিৰ আৰ্টিকেলটো আছে সো এটো কি হয় সিলেবাসত যদি চাও আমি জিএস পেপাৰ টু ইন্টাৰনেশনাল ৰিলেশন ইম্পৰ্টেন্ট আৰু প্ৰিলিমছ পাৰ্সপেক্টিভ কিছুমান ফ্যাক্চুয়াল বস্তু ভেৰি ইম্পৰ্টেন্ট হয় Current news is entry into force যদি চাও the treaty become international law on January 17 so এই January 17 2026 ত আমি দেখা পাও এই যেটো ইন্টারন্যাশনাল যেটো ইউনাইটেড নেশন হাই সি যেটো ট্রিটি হেতু কি হৈ গল ইন্টারন্যাশনাল ল হিসাবে কি কৰা হৈ গল মানে the treaty become international law in January 17 2026 so January 17 ৰ পৰা এই হাই সি ট্রিটি যেটো আছিল এটো ইন্টারন্যাশনাল ল হিসাবে ইমপ্লিমেন্ট কৰা হয় আৰু এক্স্যাক্টলি 120 days after Morocco and Sierra Leone became the 6th and 31st nation to ratify in September 2025.
সো বেসিক্যালি দেখা পাও রিসেন্টলি আমি তাতে মরক্কো এন্ড সিয়েরা 60 এন্ড 61st নেশন হিসাবে এটু কি করা হয় রেটিফাই করা হয় সো বর্তমানলৈকে আমি দেখা পাই আছো বর্তমানলৈকে যদি চাও হাই সিটিটি 65 মানে 161টা নেশনে কি কৰিছে ৰেটিফিকেশন দিছে সাপোর্ট কৰিছে আৰু তাতে এই হাই সিটিটিটো বর্তমানলৈকে এজ এ ইন্টারন্যাশনাল ল হিসাবে ইমপ্লিমেন্ট করা হয় অন জানুয়ারি 17 2016 সো তার কারণে নিউজত আছে সো তাতে এটা 30/30 এটা গোল আছে দা 30-30 গোল যেটো এক্সামত খুদি দিব পারে দ্যাট 30 ইজ দ্য প্রাইমারি ভেহিকল টু অ্যাচিভ দ্য কনমিং মন্ট্রিয়াল global biodiversity frameworks global goal for protecting 30% of world ocean by 2030 so 2030 লৈকে 2030 লৈকে ওয়ার্ল্ডৰ যিমান মহাসাগৰ আছে ওশেন আছে তাৰে 30% কি কৰিব লাগে প্ৰটেক্ট কৰিব লাগে প্ৰটেকশন কিমান কৰিব লাগে 30% ওয়ার্ল্ড ওশেন প্ৰটেক্ট কৰি ৰাখিব বাই 2030 লৈকে সো এটো কি বুলি কোৱা হয় 30-30 গোল বুলি কোৱা হয় কাৰ ইন্টারনেট ইউএন হাই সি ট্রিটি সো ইন্ডিয়ার স্ট্যাটাস চাও তাতে ইন্ডিয়ার কেনেকা স্ট্যাটাস আছে while the Indian Union Cabinet approved the signing in 2024 তে হাই সি ট্রিটি ইন্ডিয়া কি কৰিছে এপ্ৰুভ কৰিছে সাইনিং India has signed but not yet ratified the treaty as of early 2026 so but কিন্তু আমি দেখা পাও ইয়াতে 61টা নেশনে অলরেডি রেটিফিকেশন দিছে 61টা নেশনে অলরেডি রাষ্ট্র দেখে অলরেডি রেটিফিকেশন দিছে কিন্তু তাতে ইন্ডিয়া এতিয়ালৈকে রেটিফিকেশন দিয়া নাই সো ইয়াতে থকা 61টা নেশনৰ ভিতৰত ইন্ডিয়া ইনক্লুড নহয় বাট ইন্ডিয়া অলরেডি হাই সি ট্রিটি এপ্ৰুভ কৰিছে কিন্তু সেই ট্রিটিটোক এজ এ ইন্টারন্যাশনাল ল হিসাবে এতিয়ালৈকে ৰেটিফাই কৰা নাই as of early 2026 so India is currently aligned its domestic law so India already hey ocean conservation or karone কিছুমান domestic law আছে যেনেকা biodiversity act to meet the treaty's rigorous environmental impact assessment standard বুঝি গেছে বস্তু so upcoming is a যেটো হাই সি ট্রিটি যেটো আছে ইন্টারন্যাশনাল ল হিসাবে এস্টাবলিশ করা হয় তো তার ফার্স্ট কনফারেন্স অফ পার্টি হবো সো তার ফার্স্ট মিটিং হবো আমি দেখা পাম COP 1 বুলি কোৱা হবো তার কনফারেন্স অফ পার্টি 1 কার হবো ইউনাইটেড নেশন হাই সি টিটির ফার্স্ট এটা মিটিং হবো সো ফার্স্ট কনফারেন্স অফ দ্য পার্টিস হবো ইজ শিডিউল ফর লেট 2026 সো এই বছরের লাস্টতে হবো কত হবো এ পার্মানেন্ট সেক্রেটারিয়েট এন্ড এ ক্লিয়ারিং হাউস মেকানিজম ফর ডাটা শেয়ারিং সো এতিয়ালৈকে কত হবো এতিয়ালৈকে এই বস্তুটো ক্লিয়ারিফিকেশন করা হোৱা নাই সো এই বছরের লাস্টত হবো হাই সি টিটির ফার্স্ট কনফারেন্স অফ পার্টি ফার্স্ট মিটিংটো হবো So what is high sea? All of bostu hikilo. I mean, to understand the TT, one must understand the legal zoning of the ocean under United Nations Convention on the Law of Sea. So UN clause বুলি কোৱা হয় United Nations Convention on the Law of Sea. এই UN clauseৰ আন্ডাৰত কি কৰা হয় সাগৰক বেসিক্যালি ভাগ কৰি দিয়া হয় সো সাগৰত বেসিক্যালি যদি চাও আমি এই যে এটা মই ইয়াতে ইমেজ এটা লৈ আইছো ইয়াতে ধুনিয়াকে চোৱা এটো আমাৰ কি হয় সাগৰ এটো ল্যান্ড হয় ল্যান্ডৰ পৰা আমি ইয়াতে দেখা পাও কি হয় মানে ইয়াতে ইন্টারনাল ওয়াটার থাকে অলপ এই যে আমি দেখা পাইছো ন কোনোবা যদি সাগৰৰ পাৰত গৈছা কোনোবা সাগৰৰ পাৰত গৈছা যদি ফৰ এক্সাম্পল কোনোবা গোৱাত গৈছা তাতে সাগৰৰ পাৰত যেতিয়া সাঁতুৰি আছিল তেতিয়া এই যিখিনি যে অলপ কম যিখিনি পানী দেখে একদম ওচৰে পাজৰ এৰিয়া সেইখিনি ইন্টারনাল ওয়াটার বুলি কোৱা হয় আৰু সেইখিনি ল্যান্ড বুলি কোৱা হয় বুজিছা তাৰপিছত যদি চাও আমি ইয়াৰ পাছত সেই ল্যান্ড যিখিনি যে অলপ যেতিয়া ডাউন হোৱা ষ্টাৰ্ট কৰে তেতিয়া সেইখিনিৰ পৰা আৰম্ভ হ'ব কি বেজ লাইনৰ পৰা মনত ৰাখিবা 12 নটিকেল মাইল লৈকে যিখিনি কোৱা হয় সেইখিনি টেৰিটৰিয়েল সি বুলি কোৱা হয় তাৰপিছত 12 নটিকেল মাইলৰ পৰা আৰম্ভ কৰি কিনে যত কন্টিনেন্টাল শেলফ আৰম্ভ হৈ যায় আৰু তেতিয়া সেই 12 নটিকেল মাইলৰ পৰা আৰম্ভ কৰি কিনে আপ টু কলৈকে up to 200 nautical mile লৈকে থাকিব এক্সক্লুসিভ ইকোনমিক জোন আৰু 200 nautical মাইলৰ পিছত বাকি যিখিনি সাগৰ থাকিব সেইখিনি কি বুলি কোৱা হয় হাই সি আৰু বৰ্তমান যেটো ট্ৰিটি কৰা হৈছে সেই ৰিজনটোৰ কাৰণে সেই ৰিজনটো মানে কি কোনো এখন দেশৰ বেসলাইনৰ পৰা কোনো এখন দেশৰ বাউন্ডাৰীৰ পৰা 200 nautical মাইলৰ পিছত যিখিনি সাগৰ থাকিব সেইখিনি খাইছে আৰু সেই হাইসিখিনি প্ৰটেকশন কৰিবৰ কাৰণে এই ট্ৰিটিটো আছে সো ইয়াতে ডিসকাস কৰো আমি কি ইন টেৰিটৰিয়েল ওয়াটাৰ যদি চাও আপ টু 12 nautical মাইল ফ্ৰম দা কোস্ট সো এই কোস্ট লাইনৰ পৰা যেটো বেজলাইন ৰখা হয় সেই বেজলাইনৰ পৰা 12 nautical মাইল লৈকে যেটো এৰিয়া থাকে এটো কি বুলি কোৱা হয় টেৰিটৰিয়েল ওয়াটাৰ বুলি কোৱা হয় আৰু তাতে সেই দেশখনৰ কমপ্লিট সভাৰ্নিটি থাকে বেলেগ কোনোবা আহিকিনি ইয়াতে ইন্টাৰফেয়াৰ কৰিব নোৱাৰে সেই দেশৰ যে ইন্টিগ্ৰেল পাৰ্ট হিচাপে সেই ওয়াটাৰখিনি থাকিব এক্সক্লুসিভ ইকোনমিক জোন যদি চাও ইজেড বুলি কোৱা হয় আপ টু 200 এই যেটো যে টেৰিটৰিয়েল সি আছে টেৰিটৰিয়েল সিৰ পৰা 200 nautical মাইল লৈকে এইখিনি কি বুলি কোৱা হয় এক্সক্লুসিভ ইকোনমিক জোন বুলি কোৱা হয়
So the coastal state has right over resource আৰু তাতে সেই দেশনৰ only resourceৰ ওপৰত right থাকে but বেলেগ আৰু কোনো ক্ষেত্ৰত দেশনৰ right নাথাকে only fish oil gas এইবিলাকৰ ওপৰত কি থাকে right থাকে বেলেগ কোনোবা বা ওপৰত কিবা টেৰিটৰি শিপিং এইবিলাকৰ ওপৰত right নাথাকে only resourceৰ ওপৰত সেই দেশনৰ right থাকে তাৰ পিছত চাও কি হাই সি 200 nautical mile পাৰ হোৱাৰ পিছত যিখিনি সি থাকিব সাগৰ থাকিব সেইখিনি কি বুলি কোৱা হয় হাই সি everything beyond 200 nautical mile আৰু তাতে they cover 2/3 of the global ocean nearly half of the earth surface আৰু হাই সি গোটেই ওয়ার্ল্ডৰ গোটেই আৰ্থৰ আধা এৰিয়া খিনি কত হাই সিটি আছে আৰু 2/3 of the global ocean ইয়াতে অকুপাই কৰি আছে they were previously wild west with very little regulation leading to the overfishing and pollution গমছা overfishing and pollutionৰ কাৰণে এই বস্তুখিনি ভালকে ৰেগুলেট হোৱা নাছিল সো এতিয়া চাও কিছুমান কি ফিচাৰ্স আছে এই হাই সি ট্ৰিটি যে হাই সি ট্ৰিটি তাৰ কিছুমান কি ফিচাৰ্স আছে সো তাতে কি কৰা হল মেৰাইন প্ৰটেক্টেড এৰিয়া হিচাপে কিছুমান ডিক্লেয়াৰ কৰা হৈছে তাৰ পিছত ইয়াতে কি হ'ব ইন্টাৰনেশ্যনেল এনভায়ৰনমেন্ট ইম্প্যাক্ট অ্যাসেসমেন্ট হ'ব তাৰ ফিশিংৰ কাৰণে কিছুমান এক্টিভিটিৰ কাৰণে সো বেসিক্যালি এইখিনি কিছুমান ফিচাৰ্স আনা হৈছে কাৰ হাই সি ট্ৰিটিৰ আন্ডাৰত মেৰাইন প্ৰটেক্টেড এৰিয়া ডিক্লেয়াৰ কৰা হ'ব তাৰ পিছত তাতে কি মেৰাইন ডাইভাৰ্সিটিৰ কাৰণে বায়োডাইভাৰ্সিটিৰ কাৰণে বা মেৰাইন ইকোসিস্টেমৰ কাৰণে তাতে মেৰাইন প্ৰটেক্টেড এৰিয়া ডিক্লেয়াৰ কৰা হ'ব environmental impact assessment করা হবো ইন্টারন্যাশনাল বেসিসত তাৰ পিছত মেৰাইন জেনেটিক ৰিসোর্স কিছুমান establish fair and equitable share benefit of derived from the genetic resource is in biotechnology and pharmaceutical so মেৰাইন জেনেটিক ৰিসোর্স যিবিলাক আছে সেইখিনি ইকুইটেবল শেয়াৰৰ ওপৰত কাম কৰা হ'ব যিমান মেম্বাৰ নেশন আছে capacity building and technology transfer hobo support developing country through the training access to data scientific cooperation and marine technology so capacity building and technology transfer uporot kaam kora hobo ecosystem based and precautionary approach to this promotes decision making based available science traditional knowledge and the precautionary principle so ibilakor uporot eta ecosystem based precautionary approach eta loabo so ekhini asil ki high CTT kisuman important features asil kisuman important agenda asil so hebilak bostu exam ot khudi dibo pare so India's karone significance ki hobo significance for India blue economy the treaty aligned with India's deep ocean mission is aimed to become blue economy powerhouse India eta blue economy powerhouse hisabe establish koribo in Arabian Sea and as well as in Indian Ocean global leadership to this India's eventual ratification will crucial as its response major maritime power in global south mane India Pacific region India as a global basically south jitu Indian Ocean India as a global leader hisabe establish koribo sustainable use hobo it ensure that Indian scientists can access global data on marine genetic resource while protecting the environment for future generation so India jikhini marine scientist ase oceanic jibela scientist jorito ase research korise so tate basically genetic jikhini resource ase tar pora Indian scientist bilake data use koribo paribo so azir current affairs so last eta important topic ase jitu khilpi bota aru state cultural award jitu recently ami dekha paisulu Assam government e announce korise so he award khilpi bota aru cultural award khini etialoke দিয়া নাই জাস্ট গভর্নমেন্টে অ্যাওয়ার্ড মানে ডিসিশন কৰিছে সো এটো নিউজ 18 যেটো আমাৰ ডিজিটাল বা আমাৰ স্যাটেলাইট এটা প্ল্যাটফর্মত তাতে এটা নিউজ আইছে সো অসম সরকারের 2026 বর্ষৰ শিল্পী বঁটা ঘোষণা কৰা হয় সো কাক দিয়া হৈছিল কোনটো ফিল্ডত দিয়া হৈছিল সেই বস্তুটো চাও যেটো আমাৰ সিলেবাসৰ জিএস পেপার 5 আৰু প্ৰিলিমছ পাৰ্সপেক্টিভ ভেৰি ইম্পৰ্টেন্ট প্ৰিলিমছ পাৰ্সপেক্টিভত ইয়াৰ পৰা এইবাৰৰ প্ৰিলিমছত এটা কোৱেশ্চন এক্সপেক্ট কৰি ৰাখা যেটো মই 90% কি দিম কমন বুলি কৈ আছে গমছা সো এইবাৰ প্ৰিলিমছত বা যিকোনো স্টেট গভৰ্নমেন্টৰ এক্সামত ইয়াৰ পৰা এটা কোৱেশ্চন কি ৰাখা আইছে বুলি ধৰি ৰাখা so why in news Assam government announced recipient of Khilpi Bota 2026 eminent singer Dhananda Pathak and Khamar Hazarika posthumously তেখেতৰ মৃত্যুৰ পিছত সিলেক্ট কৰা হল Formal award ceremony scheduled in February 2026 তেখেতসকলক award দিয়া হ'ব formally শিল্পী বঁটা চাও কি হয় highest cultural honor for artist in Assam অসমৰ আৰ্টিষ্ট বিলাকৰ কাৰণে এটা highest কি হয় কালচারাল অ্যাওয়ার্ড হয় conferred by the government of Assam so very important কোনে শিল্পী বঁটা কোনে দিয়ে গভর্নমেন্ট অফ আসামে দিয়ে recognizing lifetime contribution to music dance theater and cinema so basically মিউজিকৰ ওপৰত বেস কৰি কেনে লাইফটাইম এচিভমেন্টৰ ওপৰত কন্ট্ৰিবিউশনৰ ওপৰত বেস কৰি কেনে অসম চৰকাৰে কি দিয়ে শিল্পী বঁটা দিয়ে so এইবাৰৰ শিল্পী বঁটা কাক দিয়া হৈছে ধনন পাঠক আৰু খমৰ হাজৰিকাক দিয়া হৈ আছে
নেক্সট যদি চাওঁ শিল্পী বঁটা 2020 কোন এৱাৰ্ডিজ আছে চ' ইয়াতে দুজন এৱাৰ্ডিৰ কথা অলৰেডি আমি ডিছকাছ কৰিছোঁ এজন কোন আছিল ধনন্দ পাঠক তো ফিল্ড যদি চাওঁ তেখেতৰ আছামিজ মিউজিক ক্লাছিকেল এণ্ড মডাৰ্ণ আছামিজ ছঙৰ ওপৰত তেখেতে বহুত কাম কৰিছিল চ' তেখেতৰ কণ্ট্ৰিবিউশ্যন চাওঁ ধনন্দ পাঠক ইজ এ লিজেণ্ডাৰী ফিগাৰ ইন আছামিজ কালচাৰ প্ৰাইমাৰিলি ৰিকগনাইজ এজ দ্য পায়নিয়াৰ অফ কামৰূপী লোকগীতৰ কাৰণে তেখেত বহুত ফেমাছ আছিল আৰু লগত তেখেতৰ হাজবেণ্ডো আছিল ৰামেশ্বৰ পাঠক She is credited with elevating Assamese folk music from local বৈঠাখিজ বুলি কাক কোৱা হয় ভিলেজ গেদাৰিং এই যে কামৰূপী লোকগীতবিলাক যে কামৰূপীয়া যিবিলাক গোৱালপাৰীয়া কামৰূপৰ কিছুমান গাঁও আছে গাঁওবিলাকত এতিয়াও সেই বস্তুটো প্ৰথা আছে যিটো আমাৰ ইণ্ডিজিনিয়াছ এটা কালচাৰ হয় চ' লোকেল গাঁওবিলাকত গেদাৰিং কৰি কেনে মানুহে সেই লোকগীতবিলাক মুখেৰে গুণগুণাইছিল সেইবিলাকক কি বুলি কোৱা হয় কামৰূপী লোকগীত আৰু সেই কামৰূপী লোকগীতবিলাক বৈঠাখিজবিলাক চ' তাতে বৈঠাখিজবিলাকত তেখেতে পাৰফৰ্মেঞ্চ কৰিছিল টু দ্য নেশ্যনেল এণ্ড ইণ্টাৰনেশ্যনেল ষ্টেজতো তেখেতে পাৰফৰ্মেঞ্চ কৰিছিল তেখেতৰ কিছুমান নটেবল ৱাৰ্ক এণ্ড এলবাম আছে ধনন্দ পাঠক ইজ ন'ন ফৰ হাৰ soulful rendition of song related to the Krishna Lila, the life of boatman Bhoitali boatman মানে নাওচলীয়াৰ ওপৰত যেটো কি বুলি কয় লোকেল ভাষাত কামৰূপী ভাষাত কি ভৈঠালী বুলি কোৱা হয় and the spiritual philosophy of Assam some of her most famous tracks and album included কি আছিল কিছুমান ফেমাস এলবাম যেটো ফিল্মছত আহিব এইবাৰ দালে পাৰি মায়ুৰা one of her most iconic folk renderings আছিল ও আজি বেউলাৰ বিয়া আৰু এটা আছিল কি এটা ও আজি বেউলাৰ বিয়া সো এটো এটা কামৰূপী কি আছিল ফক সং আছিল গমছা কামৰূপী লোকগীত এলবাম এটা তেখেতৰ মাল্টিপল ভলিউমছ ৰিলিজ ইন সাৰেগামা এণ্ড আদাৰ লেভেলছ সিন্স 1980s কামৰূপী লোকগীতৰ এলবাম তেখেতে লিখিছিল শংকৰ গুৰু এণ্ড শ্ৰী গুৰু ডিভোশনাল এলবাম তেখেতে এটা বনাইছিল তো এইখিনি কৈছে ধনন্দ পাঠকৰ কিছুমান কন্ট্ৰিবিউশন আছিল তাৰপিছত চাও আমি কি সমৰ হাজৰিকাক আমি সকলোৱে চিনি পাওঁ তেখেতৰ এই ৰিসেন্টলি বিহুৰ উৰুকাৰ দিনা ৰাতি তেখেতৰ কি হয় ইহলীলা সম্বাৰণ হয় তেখেতৰ মৃত্যু হয় আৰু সমৰ হাজৰিকাক আমি সকলোৱে চিনি পাওঁ তেখেত কোন হয় তেখেত আছিল আমাৰ খুদাকণ্ঠ ভূপেন হাজৰিকাৰ ভাতৃ আছিল তেখেত সমৰ হাজৰিকা আৰু তেখেতৰ মৃত্যু হয় আৰু তেখেতৰ মৃত্যুৰ পিছত তেখেতৰ মৰণোত্তৰ বাবে তেখেতক কি দি আছে শিল্পী বঁটা দি আছে সিমিলাৰলি তেখেতে অসমীয়া সংগীত জগতত আছামিজ মিউজিকত তেখেতৰ কন্ট্ৰিবিউশন আছে প্লেবেক সিংগাৰ আছিল হি কন্ট্ৰিবিউটেড সিগনিফিকেন্টলি টু আছামিজ সিনেমা ৰিডিং হিজ ভয়েস টু কাৰ্ল ক্লাছিক সাজেস উফাত বোৱাৰী তাৰপিছত কি প্ৰবাতি পখিৰ গান সো এইবিলাক কিছুমান ইম্পৰ্টেন্ট তেখেতৰ কন্ট্ৰিবিউশন আছে ওয়ার্ক আছে উপাত বোৱাৰী এণ্ড প্ৰবাতি পখিৰ গান সো তেখেতৰ ফাৰ্স্ট এলবামটো কি আছিল উত্তৰ কুঁৱৰ প্ৰতিমা বৰুৱা দেৱী যেটো 1968 তেখেতৰ এটো ফাৰ্স্ট আছামিজ মিউজিক এলবাম আছিল কাৰ সমৰ হাজৰিকা সো এটো ভেৰি ইম্পৰ্টেন্ট হয় এইবাৰ এক্সামত আহিব পাৰে আৰু কিছুমান ষ্টেট এৱাৰ্ডৰ মই লৈ আহিছো ডাটা লৈ আহিছো ষ্টেট এৱাৰ্ড লৈ আহিছো কিছুমান ফেক্টছ লৈ আহিছো যেটো এইবাৰৰ প্ৰিলিমছত খুদি দিব আৰু শিল্পী বঁটা 2026 আমি যাও সমৰ হাজৰিকা ধনন্দ পাঠক মিউজিকত দিয়া হৈছিল কৃষ্ণকান্ত সন্দিকৈ এৱাৰ্ড কাক দিয়া হইব এইবাৰ মনেশ্বৰ দেউৰীক দিয়া হ'ব আৰু হেতু কোনটো ফিল্ডত দিয়া হয় লিটাৰেচাৰত দিয়া হয় গোপীনাথ বৰদলৈ এৱাৰ্ড এইবাৰ কাক দিয়া হৈ আছে ডক্টৰ অমলেন্দু চক্ৰৱৰ্তীক দিয়া হৈছে যেটো কোনটো ফিল্ডত দিয়া হয় নেশ্যনেল ইন্টিগ্ৰেশ্যন ৰাষ্ট্ৰ একতাৰ ফিল্ডত দিয়া হয় নটসূৰ্য ফণী শৰ্মা এৱাৰ্ড এইবাৰ কাক দিয়া হ'ব কৰুণা ডেকাক দিয়া হ'ব হেতু কোনটো ফিল্ডত দিয়া হয় থিয়েটাৰ আমি জানো নটসূৰ্য ফণী শৰ্মা তেখেতৰ নাটকৰ লগত বহুত জড়িত আৰু এই থিয়েটাৰৰ লগত দিয়া হয় নটসূৰ্য ফণী শৰ্মা এৱাৰ্ড তাৰপিছত ববেন্দ্ৰনাথ শইকীয়া এৱাৰ্ড অৰূপ মান্নাক দিয়া হ'ব হেতু কি সিনেমা সো ববেন্দ্ৰনাথ শইকীয়া আমি জানো তেখেত অসমীয়া সিনেমাৰ এজন ডাঙৰ কি আছিল এজন ডাইৰেক্টৰ আছিল অসমীয়া সিনেমাত বহুত কন্ট্ৰিবিউশন কৰিছিল সো তেখেতৰ নামত যেটো এৱাৰ্ড হেতু বেসিক্যালি আছামিজ সিনেমাৰ ওপৰতে বেস কৰি দিয়া হয় সো এইবাৰ কাক দিয়া হ'ব অৰূপ মান্নাক দিয়া হ'ব ববেন্দ্ৰনাথ শইকীয়া এৱাৰ্ড সো এইখিনিৰ ওপৰত বেসিক বস্তুখিনি মনত ৰাখিবা সো আজিলৈকে ইমানে থাকক কাৰেন্ট এফেয়াৰ্ছত আজি বহুত কিছুমান ইম্পৰ্টেন্ট বস্তু আমি এনালাইজ কৰিছিলো সো নেক্সট আকৌ অহাকালি যিখিনি ইম্পৰ্টেন্ট কাৰেন্ট এফেয়াৰ্ছ লৈ কিনে আকৌ অহাকালি লগ পাম আজিলৈকে ইমানে থাকক থ্যাংক ইউ এভৰিৱান